কেইবাদিনৰো বিৰতিৰ পিছত আজি ওলাইছোঁ অলপ ৰাজহুৱা কামত আৰু এই ৰাজহুৱা কামভাগনো ক'ত আছে কি আছে আপোনালোকে ভিডিঅ'টো শেষলৈ চালে গম পাব আৰু সকলোকে সুপ্ৰভাত জনাইছোঁ আৰু আৰম্ভ কৰিছোঁ মোৰ আন দিনাৰ দৰে অন্য এটি নতুন ভিডিঅ' আজি বতৰটো অলপ ভাল সেইটো কাৰণেহে আহিছোঁ দেই যদি বতৰটো মানে একদম খাওঁ খাওঁ ৰ'দটো ওলালে হয় তেন্তে হ'লে কিন্তু ইমান মানে মন নকৰিলোঁ হয় আহিবৰ কাৰণে আৰু এতিয়া আজি বতৰটো যিহেতু অকণমান ঠাণ্ডা কিন্তু মাজে মাজে এনেকুৱা খোৱাকৈ ৰ'দ দি দিয়ে কি ক'ব এতিয়া যোন সময়ত ওলাই আহিছোঁ সেইটো সময়ত ৰ'দটো মানে নাই আৰু সেইটো কাৰণে ওলাই আহিলোঁ চাওক আমাৰ ৰাস্তাটো এইখিনি হেৰিয়ে হৈছে নহয়নে আৰু এইটো আমাৰ ৰাস্তাটো দেখিছে এতিয়া মানে বৰষুণ দিলেও আমাৰ টেনচন নাই ঢালাই দিবলৈ বাকী আছে দেই এইখিনি এনেকৈ থৈ পেলাই মানে আমাৰ ঘৰৰ ওচৰলৈ সেইখিনি বনাই আছোঁ মানে এফালৰ পৰা কৰি যোৱা নাই কাৰণ এইখিনিত বৰষুণ দিলেহে কৰিব পৰা যাব মাটিটো বহুত টান আৰু সেইকাৰণে আমাৰ সেইফালে কৰা হৈছে আৰু এইখিনিতো গাড়ীয়ে অকণ বেয়াই কৰিছে দেখিছোঁ এইখিনি উঠাই দিছে নতুন মাটি আছিলে যে সেইকাৰণে উঠাই দিছে নহয়নে আৰু লগত এগৰাকী মোৰ লৈ আহিছোঁ আজিকালি মানে মই ক'ৰবাত গ'লে অকলে কেতিয়াও নাযাওঁ এতিয়া নহয় আগৰ পৰাই মই অকলে নাযাওঁ লগত এজনী হ'লে ভাল লাগে ন সেইটো কাৰণে মোৰ লগৰীজনীক লৈ আহিছোঁ আৰু এইখিনি ৰাস্তাৰ লগতে আমাৰ মন্দিৰৰ ওচৰত বনাম বুলি ভাবিছিলোঁ মানে আমাৰ ওচৰতে আছে কৃষ্ণগুৰু মন্দিৰ কিন্তু এতিয়া গম পাইছোঁ কি কমিটিয়ে বোলে আমাৰ ৰাস্তাটো হেনো সেইখিনি বনাই দিব বহুত ভাল কথা গতিকে সেইখিনি বস্তু আমি আকৌ ওপৰলৈ উঠাই আনিব লাগিব উঠাই আনিলে আমাৰ কামখিনি আৰু অলপ আগবাঢ়ি যাব গতিকে যদি ৰাস্তাটো হয় বহুত ভাল কথা দেই আৰু বহুত বহুত ধন্যবাদ দিম আৰু এইখিনি ৰাস্তা আমি বনালোঁ কাৰণে কি ধুনীয়াকৈ এতিয়া মানে বোকা হ'লেও বা হেৰি হ'লেও যিকোনো মানে পৰিস্থিতিত এতিয়া আমি আহিব পাৰোঁ স্কুটি এখন লৈ বা অ'টো এখন লৈ বা গাড়ী এখন লৈ আহিব পৰা হৈ আছে আচলতে মই ক'ত আহি আছোঁ গম পাইনে আজি আছে আমাৰ গুৱাহাটী মহানগৰী কমিটিখনৰ আলোচনা আৰু সেই আলোচনাতে উপস্থিত থাকিব শিৱসাগৰৰ সন্মানীয় বিধায়ক অখিল গগৈদেৱ আৰু সেই মিটিংখন আচলতে আছিলে আমাৰ দুই তাৰিখে আৰু দুই তাৰিখে যিহেতু আমাৰ কাজিৰঙাত মিটিং আছিল আৰু বহুত মানুহ সেইকাৰণে মিটিংখনত উপস্থিত থাকিব পৰা নাছিলে আৰু কেঞ্চেল হৈ গৈছিলে আৰু সেই মিটিংখনকে পুনৰ আজি দিছে গতিকে আহি আছোঁ এতিয়া তালৈ আৰু এতিয়া আহি পাই গ'লোঁ প্ৰতিক্সাৰ ওচৰ গাড়ীত উঠি লওঁ তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ আমাৰ মিটিংখন আৰম্ভ হোৱা কথা আছিলে দহটা বজাৰ পৰা কিন্তু আমাৰ এইখিনিতে বাজিলে চাৰে দহটা মাইকী মানুহ যিহেতু ন সকলোখিনি কাম বন কৰি ওলাই আহিব লাগে আৰু সেইটো কাৰণে অকণ দেৰি হয় মিটিং বুলি ক'লে কি দহটা বজাৰ পৰা বুলি ক'লে এঘাৰটা বাজি গ'ল গতিকে গাড়ী পোৱা নাই এতিয়া দুখন গাড়ী গুচি গ'ল আৰু আহিলেহে এতিয়া যাব পাৰিম গ'লহি খোৱাৰ আগতে লৈ ল'লোঁ এটা পানী বটল আৰু তাত বৈ থাকোঁ ওপৰলৈ উঠি চিৰি বগাই থকাকৈ বহুত অসুবিধা পাওঁ মানে মানে বহুত কষ্ট যিহেতু আমাৰ অফিচটো মানে একদম ওপৰটাল কাইলৈ গ'লেও অফিচৰ ভিতৰ আৰু অফিচৰ ভিতৰত আমাৰ কোনখন আছে দেখাম আৰু আমাৰ ৰাইজৰ দলৰ মানে দিছপুৰ সমষ্টিৰ প্ৰাৰ্থী ৰমেন বৰঠাকুৰী বহি আছে আৰু আমাৰ এতিয়া অফিচৰ ভিতৰলৈ সোমাই আহিছোঁ চাওক এইজনী আমাৰ প্ৰাৰ্থী দিছপুৰ সমষ্টিত আৰু এইফালে এয়া আছে পূৰা সকলো ব্যস্ত এইটো পিংকি তাৰ কুচি এইফালে বহি আছে মানুহখিনি আহি পোৱাহি নাই ৰাইজৰ দলৰ প্ৰাৰ্থী দেই সকলো মানুহ আহি পোৱাহি নাই কাৰণে মিটিংখন আমাৰ আৰম্ভ হোৱা নাই আৰু আমি অ কিছুমানতে এতিয়া বহি আছোঁ বিশেষতে আমাৰ বিধায়কগৰাকী আহি পোৱাহি নাই মানে শিৱসাগৰৰ সন্মানীয় বিধায়ক অখিল গগৈদে বাঢ়ি পোৱা নাই কাৰণে মিটিংখন আৰম্ভ হোৱা নাই আৰু অন্য মানুহ অহা নাই বাৰু সেইটো কাৰণে অলপ পলম হ'ব আমাক সময় দিলে সেইকাৰণে আমি অন্তবা এতিয়া কথা হ'ল যে আমি যিহেতু এখন ডিষ্ট্ৰিকৰ এচেম্বলি কমিটি বনালোঁ ডিষ্ট্ৰিকৰ এচেম্বলি কমিটি বনোৱাৰ লগত এখন মিটিং আমি আৰম্ভ কৰিম কিছুমান কৰিবলৈ লাগিব সেইখিনি অলপমান সহায় আমি ৰাখিবলৈ বিচাৰোঁ আৰু কিছুমান তাৰমানে পঁচিছ পঁচিছ পঁচিছশ মানুহ কমিটি মিনিমাম মানে ত্ৰিছটাকৈ থাকে মই দহটাই লৈছোঁ প্ৰথমে বৰ প্ৰথমে নহ'ব বুলি কৈছোঁ দহটা ধৰি লওক মোৰ মানে পঁচিছশ মানুহ থাকিব প্লাছ আমাৰ পাৰ্টি আঞ্চলিক কমিটিটোৱে তেতিয়া ধৰি লওক আঞ্চলিক কমিটিৰ পৰা প্ৰত্যেকখন আঞ্চলিকৰ পৰা এনেই দহটা মানুহ আহিব বুজিলানে দহটা দহটা মানুহ আহিলে কিমানটা হ'ব

মই এনেকৈয়ে দেখাব লাগিব যিহেতু মোক কেমেৰা কৰা মানুহ নাই চাওক আমাৰ মিটিং শেষ হ'ল আৰু এতিয়া আমি নামি আছোঁ দে গোবৰ তললৈ আকৌ উৎসৱ উঠিমগৈ গৈ আহি আছোঁ আকৌ হাম ফুৰিলে কৰিলেহে হ'ব নফালে তলতে আমাৰ অফিচৰ তলত সুন্দৰ সুন্দৰ খাদ্য যোগান ধৰি থাকে মানে ৰেষ্টুৰেণ্টত অ' এতিয়াই গ'লোঁ দেখিছেনে আমাৰ অফিচৰ লগতে কি আছে দেখিছে গতিকে টেনশ্যনেই নাই ভোক লাগিলেই সোমাই যাব পাৰি ইয়াতে যিটো সময়ত আমাৰ মিডিয়ামখন থাকিছে সেইটো সময়ত মানে গাড়ীৰ ৰাস্তা একদম ফ্ৰী আছে বুলি কোৱাৰ লগে লগে যামটোৱে পালেগৈ বুলি গুৰুদেৱে কৈছিলে সেইখিনি কথাটো মই আৰু ইয়াত এতিয়া ৰাজহুৱাকে ক'ব নোৱাৰোঁ মানে কিছুমান কথা ৰাখিবও লাগিব সেইবিলাকেই আলোচনা হ'ল ক'ত কেনেকৈ বিচাৰিব গতিকে আমাৰ মানে এইবাৰ সি আমি যোৱা ইলেকশ্যনতো খেলিম বুলি ভাবিছিলোঁ যেতিয়া গগৈ বিধায়ক হৈছিলে তেতিয়া কিন্তু খেলা নহ'লে বহুত অসুবিধা আছিলে আৰু এইবাৰ মানে কোনো হেৰি নাই বাধা নাই মানে এইবাৰ আমাৰ ৰাইজৰ পৰা তেজপুৰ সমষ্টিত খেলিবই লাগে সাৰক বিশধা নাই খেলিবই গতিকে সেইটোৱে বহুত ভাল লাগিছে আৰু এতিয়া আমি আগে আহি পাই গ'লো নাৰেংগীতেই নাৰেংগীত গাড়ীৰ পৰা নমাৰ পিছতে লগৰজনীয়ে ক'লে বোলে বজাৰত যাওঁ যিহেতু আপোনালোকে সকলোৱে চাগে গম পায় নাৰেংগীত কলংপাৰ বুলি এখন বজাৰ আছে আৰু সেই বজাৰতে আহি গ'লোঁ তাৰপিছত মানুহজনীয়ে বজাৰ কৰি আছে আৰু মই ইষ্টেশ্যনতে এয়া এনেকৈ পেলাই ফটো উঠি আছোঁ কাৰণ মানে ইষ্টেচনৰ লগতে বজাৰখন আপোনালোকক দেখাওঁ ৰ'ব এইখন হ'ল মানে ডেইলী বজাৰ দেই আৰু মোৰ লগৰজনী ইফালে কিবা বিচাৰি পৰিছে অসুবিধা মানে একদম ইষ্টেচনটো লগতে ইফালে বেছি এইফালে এইখনত ট্ৰেইনত উঠি দিয়ে আৰু এইটো ষ্টেচনত আমাৰ অহা নহয় সেইটো কাৰণে মই আজিহে দেখিলোঁ আজিহে দেখিলোঁ মানে আগতে দেখিছোঁ ইয়াত নমা নহয় যে একেবাৰে পল্টন বজাৰত নমা হয় আৰু এইখিনি বহুত নতুন কৰি পেলালে সেইকাৰণেহে এনেকৈ মই দেখালোঁ দেই এইফালে লৈ আছে দেখিছেনে শুকান মাছি কি সুন্দৰকৈ চুইছে তাৰপিছত গাত লগাই দিব টিকাত মচি দিব তাৰপিছত গাড়ীত উঠিব উঠি পেলাই মানুহে দেখিব দেখি কৰি কি কৰিব গোন্ধ পাই নাকটো পুচাই দিব তাক মোৰ কথা শুনি বাইদেউজনীয়ে হাঁহিছে মিচিক মাছাককৈ মিচিক মাছাক হাঁহি মাৰিছে আপোনালোকে বাৰু ভাল পায়নে শুকান মাছ মই কিন্তু শুকান মাছ বহুত বেয়া পাওঁ দেই একদম গোন্ধতে সহিব নোৱাৰোঁ আৰু যিহেতু ইয়াত আহিলোঁ আৰু ভিডিঅ'টো বহুত দীঘল হৈ গৈ আছে গতিকে বজাৰৰ মাজতে মোৰ ভিডিঅ'টো আজি সামৰণি মাৰিব লাগিব এইখন ইহঁত নাৰেংগী কলংকাৰ বজাৰ দেখিছে আৰু ইটো পাৰো আছে ৰাস্তা সিটো পাৰো আছে সেইটো সিটো পাৰলৈ মই যোৱা নাই এইটো পাৰতে যিহেতু বজাৰখিনি কৰিছে মানুহগৰাকীয়ে এইয়া দেখিছেনে বেছত সেইকাৰণে সেইখিনিতে ভিডিঅ'টো এতিয়া মই সামৰিব লাগিব গতিকে সকলোকে ভগৱানে ভালে কুশলে ৰাসক কাটি কামনা কৰি মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই